ডিব্ৰুগড়ৰ মাইজানত ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়াৰ ভয়াবহ ৰূপ। প্ৰত্যক্ষ কৰিলে মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দেওবাৰে পৰিদৰ্শন কৰিলে ডিব্ৰুগড়ৰ মাইজানৰ খহনীয়াগ্ৰস্ত অঞ্চল। জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকা, মন্ত্ৰী বিমল বৰা, কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী, বিধায়ক প্ৰশান্ত ফুকন, বিনোদ হাজৰিকা, চক্ৰ গগৈ আৰু তৰংগ গগৈৰ সৈতে মাইজানলৈ গৈ খহনীয়াৰ সংহাৰ স্বচক্ষে চালেগৈ মুখ্যমন্ত্ৰীয়ে। ভাগে অত্যন্ত জৰুৰী প্ৰচেষ্টা হাতত লৈছে। মই আশা কৰিম যে নিশ্চয় বিভাগৰ প্ৰচেষ্টা সফল হ'ব আৰু ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আমি কি ধৰণে গৰাখহনীয়াৰ উদ্ধাৰৰ বাবে স্থায়ী ব্যৱস্থা কৰিব লাগে সেই কামখিনিও আমি আগবঢ়াই লৈ যাব পাৰিম। কিন্তু প্ৰথম যিটো প্ৰয়োজনীয়তা আছে যে যেনে তেনে গৰাখহনীয়াটো ৰক্ষা কৰিব লাগে আৰু যাতে নহয়। ইতিমধ্যে বহুত মাটি হেৰুৱাবলগীয়া হৈছে, কেইবাটাও পৰিয়াল গৃহহাৰা হৈছে। আমি চৰকাৰৰ পৰা যিমানখিনি কৰিব লাগে কৰিম। মুখ্যমন্ত্ৰীয়ে আশ্বাস দিলে ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস পালেই স্থায়ী খহনীয়া প্ৰতিৰোধৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব। মানুহে আপ্ৰাণ প্ৰচেষ্টা কৰিছে, কিন্তু নদীৰ ভিতৰত কি ধৰণৰ পৰিৱেশ লুকাই আছে তাকতো কোনেও প্ৰেডিক্ট কৰিব নোৱাৰে। দিনে ৰাতিয়ে মানুহে পৰিশ্ৰমেই কৰিব পাৰে, মানুহে পৰিশ্ৰম কৰি আছে। দেখা যাব এতিয়াতো পানী ইমান ভৰি আছে, গতিকে আজিৰ মুহূৰ্ততো আপুনি গৰাখহনীয়াৰ পৰা সাময়িকভাৱে ৰোধ কৰিব লাগিব। যেতিয়া গৰাখহনীয়াটো ৰখি যাব, পানী কমি যাব, তেতিয়াহে বেলেগ কথাবিলাক চিন্তা কৰিব পৰা যাব আৰু বিভাগীয় বিষয়াসকলে তাৰ কিছু পৰিকল্পনাও কৰিছে। জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই ডিচেম্বৰৰ পৰাই স্থায়ী খহনীয়া প্ৰতিৰোধী ব্যৱস্থা গ্ৰহণৰ সম্ভাৱনা ব্যক্ত কৰে। ডেফিনেটলি পাৰ্মানেণ্ট প্ৰটেকশ্যনৰ কাম কৰিব লাগিব, কিন্তু ডিচেম্বৰ আগত কৰিব পৰা নাযায়। এই কথাখিনি গৰাখহনীয়াটো বা এই অঞ্চলটোলৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াও খুব ছিৰিয়াছ, সেইকাৰণে নিজেই তেখেত আহিছে মোক আজিৰ পৰা চাৰিদিনমান আগতে তেখেতে দিল্লীৰ পৰা মোক ফোন কৰিছে কি কি প্ৰেজেণ্ট মানে ষ্টেটাছ জানিবলৈ। গতিকে তেখেতো ছিৰিয়াছ, আমিও ছিৰিয়াছ, পাৰ্মানেণ্ট কাম অতি সোনকালে আৰম্ভ কৰিম। মুখ্যমন্ত্ৰীৰ ভ্ৰমণৰ পূৰ্বে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়েও খহনীয়াগ্ৰস্ত অঞ্চলটো পৰিদৰ্শন কৰি ডিব্ৰুগড়ৰ চহৰ ৰক্ষাৰ বাবে সকলো ব্যৱস্থা ল'বলৈ মুখ্যমন্ত্ৰীক দাবী জনায়। এসপ্তাহৰ ভিতৰত তিনিবাৰ মাথাউৰি ভাঙি কিমান কিমান ঠাই আগুৱাই আহিছে 400-500 মিটাৰ আৰু আহি থাকে। এই পৰিস্থিতি যদি অনাগত দিনত হয় ডিব্ৰুগড় এটা ভয়ংকৰ পৰিৱেশ হ'ব, ভয়াৱহ পৰিৱেশ হ'ব। যিখন ডিব্ৰুগড়ত এতিয়া আসাম মেডিকেল কলেজ আছে, অসম চিকিৎসা মহাবিদ্যালয় আছে, বিশ্ববিদ্যালয় আছে, ডিব্ৰুগড় এই টাউনখন ব্ৰহ্মপুত্ৰৰ পৰা তলত অৱস্থিত, এনেকুৱা এটা পৰিস্থিতিত আচলতে চৰকাৰে এটা বিশেষ উদ্যোগ ল'ব লাগে। আনহাতে খহনীয়া হোৱা স্থানলৈ স্থানীয় বিধায়ক বিনোদ হাজৰিকা, এবাৰো নোযোৱাত বিধায়কজনৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীৰ ওচৰত অভিযোগ দাখিল কৰে একাংশ মহিলাই। মাইজানত বিগত এসপ্তাহ ধৰি অব্যাহত আছে ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়া। ইতিমধ্যেই 40 হেক্টৰ ভূমি নদীত জাহ যোৱাৰ লগতেই সুৰক্ষা বান্ধৰ 200 মিটাৰ ব্ৰহ্মপুত্ৰৰ বুকুত জাহ গৈছে। জলসম্পদ বিভাগে মুঠ 600 মিটাৰ খহনীয়া অঞ্চলত ৰোধ কৰাৰ প্ৰচেষ্টা কৰিছে যদিও সফল হোৱা নাই। উটুৱাই নিছে জিঅ'বেগ, পাৰ্কুপাইন, ইৰোশ্যন শ্বীট। ইতিমধ্যে অস্থায়ী 3টা সুৰক্ষা বান্ধ নিৰ্মাণ কৰে যদিও আটাইকেইটা খহনীয়াত জাক গৈছে। ভাবুকি আহিছে চতুৰ্থটোৰ প্ৰতিও। ভিডিঅ' জাৰ্নেলিষ্ট ইফতিকাৰৰ সৈতে মাইজানৰ পৰা ৰাতুল বুঢ়াগোহাঁইৰ ৰিপৰ্ট, DY365।